নমস্কাৰ সমূহ অসমবাসীলৈ মই মোৰ আগন্তক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো অসমীয়াৰ নতুন বছৰে যেন সকলোৰে জীৱনলৈ সুখ আনন্দ কঢ়িয়াই আনে এয়ে মোৰ সকলোলৈকে হিয়া ভৰা ওলগ মই আজি এই ক্ষণতে ভাবিলো এই সান্দহ গুৰি খুন্দিবলৈ লৈছো অসমীয়াই এইটো হেৰাই যাবলৈ ধৰা এটা জলপান আহ গতিকে এইটো মই আজি বনাবলৈ প্ৰস্তুতি কৰিছো আপোনালোকক দেখাও বুলি মনতে ভাবিলো সকলোৱে যাতে বেয়া নাপায় কথা হল কি এয়া মই চাউল বাহিৰত ইতিমধ্যে কেৰাহী এখনত চোলাত মানে ভাজি আনিলো চাউল খিনি আৰু চাউলখিনি মই প্ৰস্তুত কৰিলো আজি পোন্ধৰ দিন মানৰ আগতে এয়া চকুৱা চাউল চকুৱা চাউলখিনি মই চকুৱা ধানখিনি মই ফুট দি আগদিনাখনে পিছদিনাখন বহাই মানে আকৌ ফালি চাউলখিনি প্ৰস্তুত কৰি ৰ'দত দি ধানখিনি প্ৰস্তুত কৰি ৰ'দত দি এ কালি মানে মেলত গোটাই এয়া আজি মই সান্দহ গুৰি বিহুলৈ বুলি সান্দহ গুৰি খুন্দিবলৈ আহ প্ৰস্তুতি চলাইছো আহ কথা হ'ল কি এই সান্দহ গুৰিটো আমাৰ অসমীয়াৰ আহ বৰ মানে আমোদজনক জলপান আৰু এইটো মানে কি হয় হাই সকামেও লাগে এতিয়াও মৃতকৰ দহ দিনৰ দিনাখন এই বৰা চাউলৰ যিটো সান্দহগুৰি সেইটো মানে ব্যৱহাৰ কৰা হয় মানে লাগেই আৰু এইটো আমাৰ পকাল জলপান বুলি কয় যদিও বা আজি মই মানে এই জলপানটো ঢেঁকী প্ৰস্তুত কৰিব লাগিছিলে ঢেঁকী নথকাও নহয় আছে তথাপিতো মই আৰু আজি মানে এই হেৰি কি মানে কিক্সিতে বনাবলৈ লৈছো কিয়নো মই অকলশৰীয়া সেইবাবে মানে মই এই সান্দহগুৰি খিনি প্ৰস্তুত কৰিছো মানে এয়া আপোনালোকে চাওক চাওক মানে বিহুত নে খাবলৈ আহিব আপোনালোকক মই নিমন্ত্ৰণো জনাইছো দেই মই চাৰি কেজি চাউল লৈছিলো সেই চাৰি কেজি চাউল মই ইতিমধ্যে মানে বাহিৰত পাছফালৰ ব্ৰাণ্ডাতে মোৰ চোলা আছে অস্থায়ী সেই চোলাতে মই মানে ভাজি আনিলো ভাজি আনি আহক মই দেখাই দিম মোৰ চোলা চোলা গতিকে ইয়াতে মই কেৰাহী পাতি ইয়াতে মই চাউল খিনি ভাজি এডাল কুচি বুলি কয় এইডাল কুচি এই কুচিয়ে মানে চাউল খিনি এৰ ভজা হয় চাউল খিনি ভাজি এই কুচিটো ইতিমধ্যে বহুত আজিকালি অসমীয়া আহ মহিলাই চিনি নাপায় মানে অন্য কথা নকওঁ মোৰে ঘৰত মানে আমাৰ ছোৱালীহঁতে বৰ হেৰিকে চিনি নাপায় এইটো মোৰ মায়ে বনাই আনিছিলে গতিকে এই কুচিটোৱে এই কামখিনি কৰিবলৈ বৰ ভাল আৰু এইবোৰ আমাৰ অসমীয়া হেৰাই যাবলগীয়া সম হেৰাই মানে হেৰাবলৈ বিচৰা সম্পদ গতিকে এইখিনি এতিয়া এইটো মোৰ ঢেকী কিন্তু আজি মই অকলশৰীয়া হোৱা কাৰণে এই ঢেঁকীত মই সান্দহ গুড়ি খুন্দিব নোৱাৰি মই সেয়া মানে মিক্সিৰ সহায় লবলগীয়া হৈছে আহক এতিয়া মই মিক্সিৰ ওচৰলৈ যাওঁ এই মিক্সিটো মানে বৰ উপকাৰী বস্তু সেইকাৰণে এইটো মই মোক মাৰ গোটেই ব্যৱহাৰ কৰো মানে সেৱা এটা কৰি লওঁ কিয়নো এইটোত মানে কামটো বৰ সহজে মানে কৰিব পৰা হয় আপুনি ধৰি লওক মই মানে কেজি কেজি ইয়াত পিঠাগুৰি খুন্দো এয়া মই এতিয়া চাৰি কেজি চাউল এয়া মোৰ মানে লহমতে হ'ব বুলি ক'ব পাৰি কিন্তু ঢেঁকীত যদি মই এইটো খুন্দিবলৈ ললোহেঁতেন এতিয়া মানে তিনি তিনি কম কমেও মানে দুই তিনি ঘণ্টা সময় লাগিলেহেঁতেন আৰু দুগৰাকী মানুহৰ প্ৰয়োজন হলহেঁতেন কিন্তু মই এতিয়া অকলে এয়া এই চাৰি কেজি চাউল মানে ধৰি লওক ভাজোতে মোৰ আধা ঘণ্টা লাগিছে আকৌ এয়া মোৰ পোন্ধৰ মিনিটতে এই চাউলখিনি হেৰি হৈ মানে প্ৰস্তুত হব গতিকে মই এজনী গৃহিণী মই মানে মোৰ পাকঘৰত ইটো সিটো মানে কৰিয়ে থাকো জলপানটো আমাৰ মানে পৰিয়ালৰ বৰ মানে জলপান লাগেই আৰু গতিকে মই প্ৰায়খিনি জলপানেই কৰো মই কৰা জলপান খিনি আপোনালোকক দেখাই থাকিম বেয়া নাপাব আজিলৈ এয়া মই